যদি আপুনি এপিএসসি বা ইউপিএসসি সিভিল সার্ভিস এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে আৰু যদিহে মেইনছৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে তেনেহলে এই ট্ৰিক্সটো আপোনাৰ কাৰণে বহুত লাভৱান হ'ব ইয়াত কি আছে তিনিটা কিৱৰ্ড আছে কে পি এছ অৰ্থাৎ কে মানে হ'ল আপোনাৰ নলেজ পি মানে হ'ল প্ৰেজেণ্টেশ্যন এণ্ড এছ এছ মানে হ'ল স্পীড এটা নলেজ নলেজ ক'ৰ পৰা আহিব নলেজ আহিব আপোনাৰ কণ্টেণ্ট ৰিডিঙৰ থ্ৰুৱেদি নেক্সট প্ৰেজেণ্টেশ্যন প্ৰেজেণ্টেশ্যন কেনেকুৱা আহিব ডায়েগ্ৰাম ফ্ল' চাৰ্ট মেপছ এইবিলাক এনচাৰত ইউজ কৰি নেক্সট আহিলে তোমাৰ স্পীড স্পীড কেনেকুৱা আহিব আপোনাৰ এনচাৰ ৰাইটিং বাৰে বাৰে সদায় সদায় প্ৰেক্টিচ কৰি পেলাই স্পীড আহিব তো গতিকে এই যে তিনিটা ট্ৰিক্ছ এই তিনিটা ট্ৰিক্ছ ভালদৰে মন কৰি লওক কে পি এছ অৰ্থাৎ নলেজ প্ৰেজেণ্টেশ্যন এণ্ড স্পীড আপোনাৰ মেইনছৰ এনচাৰ ৰাইটিঙৰ কাৰণে বহুত লাভৱান হ'ব এই তিনিটা ট্ৰিক্ছ ঠিক আছে